এতিয়া আপোনালোকে চাওক আত্মনিৰ্ভৰশীল আঁচনি যোগেদি নিবনুৱা যুৱক যুৱতীসকলক প্ৰায় দুই লাখ তিনি লাখ চাৰি লাখ পাঁচ লাখ টকাকৈ তেনেদৰে সাহায্য দিব যাতে স্বাৱলম্বী হোৱাৰ উদ্দেশ্যে এই টকাখিনি দিব কিবা এটা ব্যৱসায় কৰিবৰ বাবে বা কিবা এটা কৰিবৰ বাবে তো ঠিক তেনেদৰে প্ৰায় এতিয়া চাৰে ছয় লাখৰ পৰা সাত লাখ মহিলা কি হ'ব অৰুণো আঁচনি নতুনকৈ সেইখিনি দিয়া হ'ব চ' আজিৰ ভিডিঅ'টো থাম নীলাও টাইটেল লিখি আপোনালোকে নিশ্চয় গম পাইছে আপোনালোকৰ ভিডিঅ'টো কেনেধৰণৰ হ'বলৈ গৈছে আপোনালোকৰ ভিডিঅ'টো অলপো স্কিপ নকৰাক শেষলৈকে চাওক আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ কিয়নো আপোনালোকে যিসমূহ দাবী উখাপন কৰি আহিছে সেইসমূহ হৈছে আপোনালোকৰ অংগনবাদী কৰ্মীসকলে আপোনালোকৰ মাননী বৃদ্ধি ক্ষেত্ৰৰ পৰা আদি কৰি আপোনালোকৰ যিসমূহ কেন্দ্ৰ আছে সেই কেন্দ্ৰৰ আন্তঃগাঁথনিৰ লগতে আপোনালোকৰ পেঞ্চন আপোনালোকৰ প্ৰমোচন গেছুইটি এই সকলোখিনি কথা তো যেতিয়া নেকি এখন আপোনালোকৰ উৰুণয় আঁচনি নতুনকৈ প্ৰথম পৰ্যায়ত ওলালে দ্বিতীয় পৰ্যায়তো তেনেদৰে দিয়া হৈছে তো আপোনালোকৰ এতিয়া ধৰি লওক আত্মনিৰ্ভৰ মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰশীন আঁচনিয়ে নিবনুৱা যুৱক যুৱতীসকলক তেনেদৰে পইচা দিয়া হ'ব আৰু চাইকেল বিতৰণ কৰা হৈছে স্কুটি দিয়া হৈছে তো আপোনালোকৰ দাবীসমূহ কিয় নল'ব ল'ব তো কেতিয়া ল'ব আপোনালোকৰ যিহেতু প্ৰপ'জেল পঠিওৱা হৈছে এই সকলোখিনি কথা আলোচনা কৰিম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক আপোনালোকে চাওক এতিয়া যিকোনো আপোনালোকে যিটো আপোনালোকে দাবীসমূহ আপোনালোকে উখাপন কৰি আহিছে সেই দাবীসমূহ কি কৰিব আপোনালোকে আপোনালোকৰ প্ৰপজেলসমূহ ইতিমধ্যে আপোনালোকে ছাবমিট কৰিছে সেইখিনি জমা দিছে তো যিহেতু যিকোনো এটা কাম এটা প্ৰচিডিঅ'ৰ মতে হয় ত' চেল বাই চেল আপোনালোকৰ যিহেতু এতিয়া যিসকলে অৱসৰ গ্ৰহণ কৰিলে তো তেওঁলোকক এটা মাননি দিয়া সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এই নৱেম্বৰ মাহতে ঠিক তেনেদৰে আপোনালোকৰ যিসমূহ মাননী বৃদ্ধিৰ ক্ষেত্ৰতে হওক বা আপোনালোকৰ আন্তঃগাঁথনিৰ ক্ষেত্ৰতে হওক এই আপোনালোকৰ যিসমূহ প্ৰপজেল গৈছে সেই প্ৰপ'জেলসমূহ চোৱাৰ পিছত আপোনালোকক কিমান কেনেদৰে কোনসমূহক দিব পৰা হ'ব আপোনালোকৰ কৰ্মীসকলক কিমান আপোনালোকৰ সহায়িকাসকলক কিমান ত' ঠিক তেনেদৰে এই প্ৰপ'জেলখিনি যোৱাৰ পিছত আপোনালোকক নিৰ্ধাৰণ কৰা হ'ব যিহেতু আপোনালোকে গমেই পায় আৰু বেলেগ ৰাজ্যত যদি আপোনালোকে চায় ভাৰতবৰ্ষত তেনেদৰে সেইখিনি লাহে লাহে সেইখিনি ৰূপায়ণ হৈ গৈ আছে ঠিক তেনেদৰে আপোনালোকে যিহেতু একত্ৰিত হৈ এইখিনি আপোনালোকৰ দাবীসমূহ উখাপন কৰি আপোনালোকে অৱগত কৰিছে যে আমি এইখিনি পাব লাগে কাৰণ কেলৈ আমি যিটো মাননি বৰ্তমান পাই আহিছোঁ সেইখিনি আমাৰ মানে পৰ্যাপ্ত নহয় যিসমূহ সমস্যা আহে সেইখিনি সমাধান কৰিবলৈ কষ্ট হয় চ' সেইবাবে আপোনালোকে এই সমস্যাসমূহ দাঙি ধৰিছে আৰু যিসমূহ আপোনালোকে কৰ্ম বিনিময়ত আপোনালোকে আপোনাৰ মাননিটো বিচাৰিছে যে ইয়াতকৈ মোক অতিৰিক্ত লাগিব তেনেকুৱা ধৰণৰ মাননি বিচাৰ নাই বা আজি পৰ্যায়ত আপোনালোকে যিসমূহ দাবী কৰিছে যে যিমান মাননি লাগে বুলি কৈছে তো পিছৰ পৰ্যায়ত আপোনালোকে আৰু বেছি নিবিচাৰে ত' আপোনালোকে কি কৰিছে আপোনালোকৰ কৰ্মটো যিমান আছে তাৰ বিনিময়তে আপোনালোকৰ মাননিটো বিচাৰিছে নিশ্চয় আপোনালোকৰ মাননিসমূহ বৃদ্ধি হ'ব আপোনালোকৰ অতি সোনকালে ভাল খবৰটো আহিব অৰ্ডাৰ কপি ওলাব কিন্তু আপোনালোকে যিসকলে অৱসৰ গ্ৰহণ কৰিছিলে তেওঁলোকৰ এই নৱেম্বৰ মাহতে এটা মাননিী দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে কিন্তু নিৰ্দিষ্ট তাৰিখটো ঘোষণা কৰা হোৱা নাই তো ঠিক তেনেদৰে আপোনালোকৰ যিসমূহ আপোনালোকৰ যি দাবীসমূহ আছে মাননি বৃদ্ধিত দৰমহা প্ৰমোচন আপোনালোকক গেছুই দি এই সকলোখিনি যাতে সুকলমে হয় কিন্তু এইখিনিতে আপোনালোকক এটা কথা ক'ম যিহেতু আপোনালোকে এক গোট হৈ এই কামখিনি একত্ৰিত হয় কামখিনি কৰক কৰিছে ভাল কথা কাৰণ কেলৈ আপোনালোকৰ একত্ৰিত হৈ থাকিলেহে আপোনালোকৰ যিসমূহ দাবী আহিছে সেইখিনি পৰ্যায়ক্ৰমে আপোনালোকৰ দৰমহাটো যিমান যিমান আপোনালোকৰ যোনজোনৰ পদৰ ক্ষেত্ৰত আপোনালোকে যিমানখিনি কৈ বিচাৰিছে সেই সকলোখিনি অৰ্থাৎ আপোনালোকৰ যিসমূহ উদ্দেশ্য আছে সেইখিনি আপোনালোকৰ সফল হ'ব ত' ভিডিঅ'টোত এইখিনি আছিলে আপোনালোকে যিহেতু আপোনালোকৰ দাবীসমূহ সোনকালে হওক আপোনালোকৰ গেছুই ডি পেঞ্চন আপোনালোকৰ প্ৰমোচন কাৰণ কেলৈ অন্য কৰ্মচাৰীৰ তুলনাত আপোনালোকৰ বৰ্তমান সময়ত আপোনালোকৰ একেবাৰে নগন্য যিখিনি আপোনালোকে মানি পাই আহিছে বৰ্তমানলৈকে তো সেই মাননিখিনি যাতে বৃদ্ধি হওক সেইটো কামনা কৰিছোঁ বৰ্তমানলৈকে এতিয়ালৈকে কোনো ধৰণৰ আপোনালোকৰ আপডেট অহা নাই যে আপোনালোকৰ মাননি বৃদ্ধি ইমান তাৰিখৰ পৰা হ'ব বুলি আপোনালোকে যেতিয়ালৈকে নিশ্চিত থাকিব নোৱাৰিব যেতিয়ালৈকে আপোনালোকৰ কি হ'ব একাউণ্টত আপোনালোকৰ পইচাটো নোসোমাব বা আপোনালোকে এটা আপোনালোকৰ সেই প্ৰপ'জেলৰ তাৰিখ এটা নিৰ্দিষ্টকৈ ঘোষণা নকৰিব যে আমুক তাৰিখৰ পৰা এইখিনি আপোনালোকৰ হ'ব তো অতি সোনকালে হ'বলৈ গৈ আছে আপোনালোকৰ এইখিনি হওক সেইটোৱে কামনা কৰিছোঁ ভিডিঅ'টো শেষলৈকে চাই থাকৰ বাবে বহুত বেছি ধন্যবাদ যাতে অনাগত দিনত আপোনালোকৰ যিসমূহ সমস্যা আছে সকলোখিনি সমাধান হওক কাৰণ কেলৈ একেবাৰে আপোনালোকৰ এই যি মাননী ক্ষেত্ৰত হওক বা আপোনালোকৰ কেন্দ্ৰসমূহ হওক বহুতে এটা শোচনীয় অৱস্থাত আছে ত' আপোনালোকৰ দাবীসমূহ সম্পূৰ্ণৰূপে ৰূপায়ণ হওক সেইটোৱে কামনা কৰি